হয় আজি যোৰহাট লোকসভা সমষ্টিৰ সাংসদ গৌৰৱ গগৈ জন্মদিন আৰু জন্মদিনৰ দিনা আজি শিৱসাগৰৰ গৌৰৱ গগৈ ফ্ৰেণ্ডছ ক্লাবে আজি কেইবাটাও কাৰ্যসূচী ৰূপায়ণ কৰিছে পোনপ্ৰথমে সাংসদ গৌৰৱ গগৈ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌলত আহি শৰাই বন্তি শৰাই অৰ্পণ কৰে বন্তি প্ৰজ্বলন কৰে আৰু বৰ্তমান মই দেখুৱাইছোঁ ইয়াত গৌৰৱ গগৈ ফেন্স ক্লাবৰ উদ্যোগত যি চাফাই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সেই চাফাই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে সাংহদ সাংহদগৰাকীয়ে মই দেখুৱাইছোঁ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ চৌহদত গৌৰৱ গগৈয়ে এইধৰণেই জাবৰ জোঁথৰবিলাক বুটলিছে আৰু গছপুলি ৰোপণৰ কাৰ্যসূচী লৈছে মই দেখুৱাইছোঁ সাংহদ গৌৰৱ গগৈয়ে শিৱসাগৰৰ ঐতিহাসিক শিৱদ'লত প্ৰথমে তেওঁ শৰাই অৰ্পণ কৰিলে মহাদেৱৰ শ্ৰীচৰণত তাৰপিছতে তেওঁ শিৱসাগৰৰ এই শিৱদৌলৰ চৌহদত এয়া চাফাই কাৰ্যসূচী ৰূপায়ণ কৰিছে যিবিলাক জাবৰ জোথ আছে তেওঁলোকে বুটলা পৰিলক্ষে এইখিনি মই ভাষ্য ল'ম দাদা আজি আপোনাৰ দিন পোনপ্ৰথমে শুভেচ্ছা জনাইছোঁ জন্মদিনক ধন্যবাদ আজি মই আমাৰ ৰাইজক আমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেওঁলোকে দেখা পাইছে যে আমাৰ এই পবিত্ৰ শিৱদৌলৰ সন্মুখত আমাৰ বহুত আমাৰ জাবৰ এনে মানুহবোৰ বাহিৰত পেলাই থৈছে ডাষ্টবিন থাকিলেও তেওঁলোকে ডাষ্টবিনত পেলোৱা নাই তো আজি আমি এটা বিশেষ কাৰ্যসূচী আমাৰ ফ্ৰেণ্ড ক্লাবৰ সদস্যৰ যোগেদি আমি লৈছোঁ যে চাৰিওফালে য'ত আমাৰ পবিত্ৰ অনুষ্ঠান আছে গীৰ্জাঘৰ মন্দিৰ নামঘৰ আমাৰ মছজিদ তাৰ সন্মুখত যিখিনি প্লাষ্টিক বা বিভিন্ন ধৰণৰ জাবৰ আছে আমি আমাৰ ফ্ৰেণ্ড ক্লাবৰ সদস্যসকলক য'তেই আছে তাতে আমি তেওঁলোকক অনুৰোধ কৰিছোঁ যে আজিৰ তাৰিখত আমি ৰাইজৰ প্ৰতি দায়বদ্ধ হৈ আৰু আমাৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ প্ৰতি দায়বদ্ধ হৈ তাৰ অনুষ্ঠানৰ সন্মুখত এটা সৰু এটা চফাই অভিযান আয়োজন কৰিব লাগে আৰু আজি মই নিজে ইয়াত শিৱদলত সেৱা আগবঢ়াই প্ৰাৰ্থনা কৰি আজি একে সেই কাৰ্যসূচীত আগভাগ লৈছোঁ কি সংকল্প আজিৰ দিনটোত জন্মদিনত বহুতে বহু সংকল্প আজি পবিত্ৰ শিৱদলৰ প্ৰাংগণত আহি এটাই আমি প্ৰণ লৈছোঁ যে ৰাইজৰ প্ৰতি আমি সদায় এজন সেৱক হিচাপে আমি কাম কৰি যাম আৰু সেৱা এটা মনোভাৱ লৈ আমি ৰাইজৰ মাজত থাকিবলৈ বিচাৰোঁ ৰাইজক আমি সেৱা কৰিবলৈ বিচাৰোঁ আৰু সেৱা কৰিবলৈ ৰাইজ আমাক পৰামৰ্শ দিয়ক তাকত দিয়ক শক্তি দিয়ক আশীৰ্বাদ প্ৰদান কৰক আৰু এই যাত্ৰাত এই ৰাজনৈতিক যাত্ৰাত আমাৰ লগৰ মাজত যদি ক'ৰবাত ভুল হয় আমাৰ লগৰ মাজত ক'ৰবাত যদি অহংকাৰ বা আমালোকৰ ফালৰ পৰা যদি ক'ৰবাত আমি ভুলতে আমি কিবা এটা পাপ এটা কৰোঁ তেতিয়া আমাক ক্ষমা কৰক সেই পাপবোৰ সেই সেই ধৰণৰ বেয়া আমাৰ গুণবোৰ আমাৰ পৰা আঁতৰত ৰাখক সেয়াই মই কামনা কৰিছোঁ সেইখিনি এটা প্ৰশ্ন যে দেখা গৈছে শিৱসাগৰ আপুনি যোন স্থানত আছে সেইটো হৈছে ঐতিহাসিক শিৱদৌল আৰ্কিঅলজিৰ এটা মনুমেণ্ট কিন্তু শিৱসাগৰ পৰ্যটন সাপ হ'ব পৰাকৈ যিখিনি কৰিব লাগে আচলতে বহু কৰা নহ'ল এতিয়া বিশেষকৈ ধৰ্মীয় পৰ্যটনৰ বিভিন্ন স্থান আছে ইয়াত ঐতিহাসিক গীৰ্জা আছে দৌল আছে দেৱালয় আছে এইখিনিক সংযুক্ত কৰি এখন পৰ্যটন হাপ কৰিবলৈ এটা পৰ্যটন ৱে কৰাৰ কাৰণে দিশমুখৰ ৰামখাপীঠৰ পৰা হৰাগুৰি চাপৰি আজানপুৰি দৰগাহলৈকে এখন দলঙৰ প্ৰয়োজনীয়তা সাংঘাটিক ধৰণে মানুহে অনুভৱ কৰে আৰু সেইখন সম্পূৰ্ণ হ'লেই নেচাৰেল পৰ্যটনৰ পৰা আদি কৰি গোটেই কথা বতৰাবিলাক হ'ব সাংসদ হিচাপে আজিৰ দিনটোত এই বিষয়ে অকণমান জানিব বিচাৰিছোঁ মই ইয়াৰ পূৰ্বেও অনুভৱ কৰিছোঁ যেতিয়া মই চৰাইদেউ মৈদামলৈ গৈছিলোঁ তাত যদিও আৰ্কিঅলজিকেল এটা টীম তাত বহি আছে কিন্তু তেওঁলোকে বিভিন্ন গৱেষণা কৰিবলৈ হ'লে চেম্পলবোৰ কলিকতা পঠাব লাগে বা বাহিৰত পঠাব লাগে মানে উত্তৰ পূৰ্বাঞ্চলত যি আমাৰ ঐতিহাসিক আৰ্কিঅজিকেল যি আমাৰ অনুষ্ঠান যি গুৰুত্বপূৰ্ণ অনুষ্ঠান আছে তাৰ ওপৰত গৱেষণা কৰিবলৈও আমাৰ ইয়াত এটা ভাল ইয়াত পৰিকল্পনা ইয়াত নাই অলপ দিন আগতে মই মাজুলীত গ'লোঁ মাজুলীটো মই একেহে দেখা পালোঁ কমলাবাৰী সত্ৰত বহুত পুৰণা পুৰণা আহোমৰ ৰজাৰ সময়ৰ বস্তুখিনি তাত কমলাবাৰী সত্ৰত খুব সুন্দৰকৈ তাত দেখা গৈছে কিন্তু আমি ষ্টাডি কৰিবলৈ গৱেষণা কৰিবলৈ প্ৰেজাৰ্ভেশ্যনৰ ক্ষেত্ৰত কেন্দ্ৰৰ আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ পৰা যি ধৰণৰ আমি সুবিধা পাব লাগে আমি পোৱা নাই আৰু ক'ৰবাত ন ক'ৰবাত তেওঁলোকে যদিও আপোনালোকে আমাৰ পৰ্যটকসকলৰ কথা কৈছে কিন্তু মই ভাবোঁ আমাক আগতে প্ৰথমে চাইণ্টিফিক আধুনিক ৰূপে আমাক প্ৰিজাৰ্ভ কৰিব লাগিব ডকুমেণ্ট কৰিব লাগিব অধ্যয়ন কৰিব লাগিব আৰু বহুত আমাৰ তথ্য আজিৰ তাৰিখত আমি গম পোৱা নাই বহুত আমাৰ ভালকৈ আমি কনজাৰ্ভ কৰিব পৰা নাই তো পৰ্যটকসকলৰ দৃষ্টিফলৰ পৰা মই নেদেখোঁ নিজৰ বুৰঞ্জী নিজৰ ইতিহাস আমি আৰু ভালকৈ আমি ধৰি ৰাখিব পাৰোঁ নৱপ্ৰজন্মৰ বাবে আজিৰ পৰা এশ বছৰ পিছতো যদি আমি এই পৰিস্থিতি আমি পাওঁ তাৰ বাবে যি ধৰণৰ এটা আধুনিক গৱেষণা আমাক লাগে চাইণ্টিফিক ৰিচাৰ্চ লাগে সেইখিনি আজি হোৱা নাই আৰু নিশ্চয় এই বিষয়ত ময়ো যিহেতু এতিয়া যোৰহাট লোকসভা সমষ্টিৰ সাংসদ গুৰুত্ব সহকাৰে লৈছোঁ আৰু পৰৱৰ্তী সময়ত আৰু কেন্দ্ৰীয় চৰকাৰ আৰ্গ'লজিকেল ছাৰ্ভে ডিপাৰ্টমেণ্ট অফ কালচাৰ এই ক্ষেত্ৰত মই নিজৰ ফালৰ পৰা অধ্যয়ন কৰি নিশ্চয় এটা সঠিক পদক্ষেপ লওঁ স্থিতি সন্দৰ্ভত কি ক'ব ক'ৰবাত যদি আজিৰ এই দিনটোত কি ক'ব যে ক'ৰবাত যদি এডিঙৰ নামত ৰাইজৰ টকা লুণ্ঠন হৈছে না মই দুটা কথা অলপ বেলেগ ধৰণৰ ক'বলৈ বিচাৰিছো প্ৰথমে আজিৰ তাৰিখত চাইবাৰ ক্ৰাইম বাঢ়ি গৈছে আজিৰ তাৰিখত ফাইনেন্সিয়েল ক্ৰাইম বহুত বাঢ়ি গৈছে হেকিং বাঢ়ি গৈছে ভুলতে কোনোবা ফোন কৰি কিবা এটা লিংক পঠাই দিয়ে সেই লিংকতে আমাৰ বয়োজ্যেষ্ঠসকলে কওক শিক্ষিতসকলে কওক চাকৰি কৰা মানুহখিনিয়ে কওক তেওঁলোকে ভুলতে সেই লিংকটো টিপি তেওঁলোকৰ দহ লাখ টকা পঞ্চাছ লাখ লাখ টকা এক লাখ টকা ঘপককৈ গুচি যায় আৰু চাইবাৰ পুলিচত যদি আমি দাবীও জনাওঁ গোটেইখিনি পইচা আমাৰ ঘূৰি নাহে প্ৰথমতে আমাক চৰকাৰৰ ফালৰ পৰা পুলিচ প্ৰশাসনৰ ফালৰ পৰা ৰাইজক সচেতন কৰিব লাগিব কি যদি ক'ৰবাত কাৰোবাৰ লগত এনেকুৱা দুৰ্ঘটনা হয় তেতিয়া কি কৰিব লাগে কাক ফোন কৰিব লাগে সাধাৰণ ডিষ্ট্ৰিক্ট পুলিচত আমি এজাহাৰ দিলে তাত একো আমাৰ ফল নাপাম বিশেষকৈ এটা চাইবাৰ চিকিউৰিটিৰ কাৰণে এটা নাম্বাৰ আছে বিশেষকৈ আমাক তদন্ত কৰিব লাগে সেইখিনি আগতে প্ৰথমক ৰাইজক আমাক সতৰ্ক কৰিব লাগে আৰু সেইটো কাম মই ভাবোঁ আৰক্ষী বিভাগ গৃহ বিভাগ তেওঁলোকে কৰাটো উচিত লগতে আজি মই বিত্তীয় আজি যেতিয়া বিষয়ৰ ওপৰত আমি কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন বেংকৰ লগত আমি আলাপ আলোচনা কৰোঁ আমি সদায় তেওঁলোকক সোধোঁ যে আপোনালোকে নিজৰ গ্ৰাহকসকলক কেনেদৰে সচেতন কৰিছে আজি যোৰহাটৰ এছ বি আই বেংক বা শিৱসাগৰত যদি পাঞ্জাৱ নেশ্যনেল বেংক আছে তেওঁলোকে নিজৰ গ্ৰাহকসকলক কেনেদৰে সচেতন কৰিছে য'ত কিবা কাৰণত ভুলতে নিজৰ পিনক'ড দিব নালাগে ভুলতে নিজৰ পাছপ'ৰ্ট দিব নালাগে এই ধৰণৰ আমাক সচেতন এটা অভিযান চলাব লাগিব নহ'লে আজি আমাৰ বয়োজ্যেষ্ঠসকল বা শিক্ষিতসকল আজি এইটো নতুন এটা ক্ৰাইম আমি দেখা পাইছোঁ আৰু দুৰ্ভাগ্যজনক কথা কি এই ক্ষেত্ৰত অসমে যথেষ্ট অন্য ৰাজ্যৰ তুলনাত আমাৰ পৰিস্থিতি ভাল নহয় যিদৰে নেটফ্লিক্সত এটা জমতাৰা আছে একেৰাহে আমি আমাৰ অসমৰ মৰিগাঁও জিলাৰ ভিতৰতো আমি দেখা পাইছোঁ তথ্য মই পাইছোঁ মোৰ হাতত আছে কেন্দ্ৰীয় চৰকাৰৰ গৃহ বিভাগৰ জৰিয়তে যে মৰিগাঁও জিলাৰ ভিতৰতো বহুত আমাৰ এনেধৰণৰ চাইবাৰ ক্ৰাইম বৃদ্ধি পাইছে তো য'ত গোটেইখিনি তথ্য আমাৰ গৃহ বিভাগৰ ওচৰত আছে পুলিচ আৰক্ষীৰ ওচৰত আছে তেওঁলোকে আৰু সঠিক সিদ্ধান্ত ল'ব এইখিনি ক্ৰিমিনেল সোনকালে যে বেল নাপায় সোনকালে আকৌ বেল পাই আকৌ ওলাই আহে একেইখিনি তেওঁলোকে কামখিনি যে নকৰে তাৰ কাৰণে আমাক ব্যৱস্থা আইনী ব্যৱস্থা আৰু পুলিচৰ আৰু ক'ৰ্টৰ মাজত কৰ্ডিনেশ্যন আৰু ভাল হোৱাটো উচিত দ্বিতীয় কথাটো হ'ল যে সামূহিকভাৱে আজি ক্ৰাইম বৃদ্ধি পাইছে এইটো কথা মই আজি নহয় আগৰ পৰাই মই কৈ আছোঁ আমাৰ অৰ্থনৈতিক অৱস্থা ভাল নহয় আমাৰ সামাজিক অৱস্থা ভাল নহয় মানুহৰ মানসিক অৱস্থা ইমান ভাল নহয় আজি মেণ্টেল হেল্থৰ বহুত আমাৰ প্ৰব্লেম আছে সেই সেইকাৰণে ছুইচাইড কওক ডিভ'ৰ্ছ কওক বা ডমেষ্টিক ভাইলেঞ্চ কওক ঘৰৰ ভিতৰত মাৰপিট এনেধৰণৰ ক্ৰাইম বহুত বৃদ্ধি পাইছে মহিলাৰ নিৰ্যাতনৰ কথাই কওক চেক্সুৱেল মলেষ্টেশ্যনৰ কথাই কওক চাইবাৰৰ জৰিয়তে কাৰোবাৰ বেলেগৰ ফটো মৰ্ফ কৰি সেইবোৰ সেই ধৰণৰ অভদ্ৰ কামবোৰ কৰা এনেধৰণৰ ক্ৰাইম বাঢ়ি গৈছে চোৰ ডকাইত বা আমাৰ বাইক চুৰ কৰা গাড়ী চুৰ কৰা এনেধৰণৰ বহুত আমাৰ বৃদ্ধি পাইছে আৰু ক'ৰবাত নক'ৰবাত সামাজিকভাৱে আমাক দায়িত্ব ল'ব লাগিব শিক্ষকসকলক দায়িত্ব ল'ব লাগিব অভিভাৱকসকলক দায়িত্ব ল'ব লাগিব চৰকাৰে নিজে নিশ্চয় নিজৰ দায়িত্ব ল'ব লাগিব কিন্তু যদি আমি সমাজৰ ভিতৰত এইখিনি মূল মূল সমস্যালৈ আমি যদি আলোচনা নকৰোঁ কথাখিনি নাপাতোঁ তেতিয়া আমাৰ পৰিস্থিতি আৰু বেয়ালৈ যাব আৰু সেইটোৱে দেখিবলৈ আমি টান পাইছোঁ যে বৰ্তমান চৰকাৰ বৰ্তমানৰ ৰাইজৰ মূল্যৱান সমস্যা সমাধান কৰাতকৈ আজি তেওঁলোকে ৰাইজৰ মাজত বিভ্ৰান্তি পেলাবলৈ চেষ্টা কৰি আছে কিন্তু এইখিনিতে আৰু এটা শেষ প্ৰশ্ন যে দেখা গৈছে যে এতিয়া দাবী উত্থাপন হৈছে বজাৰ আমাৰ হওক পথাৰ আমাৰ হওক কিন্তু দুৰ্ভাগ্যজনকভাৱে প্লাম্বাৰজনৰ পৰা আদি কৰি বুক বাইণ্ডিঙৰ লাগে সকলোখিনি কিন্তু খিলঞ্জীয়া মানুহে নকৰে বা অসমীয়া মানুহে নকৰে বাহিৰৰ পৰা আনিব লগা হয় আপুনিয়ে এগৰাকী সাংসদ হিচাপে স্কিল ডেভলপমেণ্টৰ কাৰণে এইখিনি শিকাই পেলাই আমাৰ ল'ৰা ছোৱালীৰ হাততেই অৰ্থনৈতিক ব্যৱস্থাটো যাতে থাকে অসমতেই অসমৰ ধনবিলাক থাকে তাৰ কাৰণে কিবা কৰিম বুলি পৰিকল্পনা লৈছিল নিশ্চয় আমি প্ৰথমে যুৱকসকলক সুধিব লাগিব যে তেওঁলোকে কি কৰাৰ ইচ্ছা যদি যুৱকসকলে ইঞ্জিনিয়াৰিং কৰিবলৈ বিচাৰে অইল ছেক্টৰত চাকৰি কৰিবলৈ বিচাৰে তেতিয়া আমি প্লাম্বিং কিয় শিকাম আমি অইল ছেক্টৰ তেওঁলোকে বাহিৰৰ পৰা কুৱেত যাওক ইয়াৰ পৰা তেওঁলোকে ডুবাই যাওক চাউদি এৰেবিয়াত যাওক অইল ইণ্ডিয়াত তেওঁলোকে ডাঙৰ চাকৰি পাওক সেই ধৰণৰ আমি কথাখিনি পাতিম তো প্ৰথমে আমি নিজৰ এটা অধ্যয়ন কৰিব লাগিব যে আমাৰ শিৱসাগৰত যুৱকসকলে কি জানিবলৈ বিচাৰে আমাৰ ধেমাজিৰ যুৱকসকলে কি জানিবলৈ বিচাৰে কাৰ্বি আংলংৰ যুৱকসকলে কি জানিবলৈ বিচাৰে তেওঁলোকৰ জনা ইচ্ছা পিছত তাৰপিছত আমি সেই ধৰণৰ প্ৰশিক্ষণ কৰিব লাগিব কিন্তু এই এনেধৰণৰ দূৰদৰ্শী যি চিন্তাধাৰা আজিৰ তাৰিখত আপোনালোকে দেখা পাইছে নেকি আজিৰ তাৰিখত বানপানী হওক গৰখনীয় হওক আজিৰ তাৰিখত মাটি কিবা সমস্যাই হওক নিবনুৱাও সমস্যাই হওক মূল্যবৃদ্ধি সমস্যাই হওক মুখ্যমন্ত্ৰীৰ মুখত এটাহে কাৰণ মানে গুৱাহাটীৰ বানপানীৰ পৰা শিৱসাগৰৰ মানে নিবনুৱা সমস্যালৈকে মুখ্যমন্ত্ৰীৰ মুখত এটাহে কাৰণ এই কাৰণটো সকলোৱে জানে যে তেওঁ নিজৰ বিফলতাক লুকাবলৈ আজি ৰাজনীতি তেওঁলোকে কৰি আছে আৰু মই বিচাৰোঁ যে মুখ্যমন্ত্ৰী আমাৰ অসমৰ ৰাইজক বিবেকক আৰু অপমানিত নকৰক মুখ্যমন্ত্ৰী মহোদয়ে যোৱা লোকসভা নিৰ্বাচনৰ পৰা যি শিক্ষা পাব লাগিছিল সেই শিক্ষাটো লওক আৰু এতিয়াই তেওঁলোকে আজি তেওঁলোকে কি কয় মানে বেক বেঞ্চাৰ হিচাপে ৰাইজে এটা ভাল শিক্ষা দিছে তেওঁ শিক্ষা ল'বলৈ বিচৰা নাই ৰাইজে কৈছে এটা বেয়া কাম নকৰিব এতিয়াও সেই একে কামবোৰ তেওঁলোকে কৰি আছে ৰাইজে যি শিক্ষা দিলে যোৱা লোকসভা নিৰ্বাচনত বিশেষকৈ যোৰহাট লোকসভা সমষ্টিৰ ৰাইজে সেই শিক্ষাটো গ্ৰহণ কৰক নিজকে শুদ্ধ কৰক আৰু ৰাইজৰ বিবেকক অপমানিত নকৰিব ৰাইজ যদি ভাবে যে এই ধৰ কিছুমান ৰাজনৈতিক মন্তব্যৰ যোগেদি ৰাইজক আপোনালোকে বিভ্ৰান্তিত পেলাব ৰাইজ মুখ্যমন্ত্ৰীতকৈ আৰু বেছি সচেতন ৰাইজ মুখ্যমন্ত্ৰীতকৈ আৰু বেছি ইণ্টেলিজেণ্ট ৰাইজ অসমৰ জনসাধাৰণ মুখ্যমন্ত্ৰীকৈ আৰু বেছি চতুৰ ৰাইজ অসম অসমৰ মুখ্যমন্ত্ৰীতকৈ আৰু বেছি ৰাজনৈতিকভাৱে অভিজ্ঞ তো সেইকাৰণে ৰাইজৰ বিবেকক আৰু অপমানিত কৰিবলৈ মই মুখ্যমন্ত্ৰী মহোদয়ক বাধা দিছোঁ হয় গৌৰৱ গগৈ ভাষ্য আৰু আজি এনেধৰণেই তেওঁৰ জন্মদিন উদযাপন কৰাৰ লগতে বহুকেইটা পৰামৰ্শ আগবঢ়াইছে অনাগত সময়ত লক্ষণীয় হ'ব গৌৰৱ গগৈ এই ভাষ্যৰ কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব মুখ্যমন্ত্ৰীয়ে আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ